আজি মই আপোনালোকক দিল্লীৰে এনেকুৱা এটা জাগাত লৈ যাম যিটো জাগা ফেশ্বন আৰু ফুডৰ কাৰণে ফেমাস। মই কটো একো পিন্ধা নাই, কাণত একো পিন্ধা নাই, ডিঙিত একো পিন্ধা নাই, হাতত একো পিন্ধা নাই। তাতে গৈ কিনে যদি মোৰ ভাল লাগে মই সব জায়গাতে পিন্ধি লম। वेलकम टू मजनू का टीला। इतना मैं आहि पाइছোঁ मजनू का टीला। ইয়াত बहुत धुनिया धुनिया খোৱা বস্তু আৰু শপিঙৰ বস্তু পাই বুলি শুনিছোঁ। আজি মই প্ৰথমবাৰ আহিছোঁ এই জায়গাটোত, আগতে আহা নাছিলোঁ। মই ভাবিলোঁ মই অকলে যোৱাতকৈ আপোনালোককো লগতে লৈ যাওঁ। আহকচোন চাওঁ কি কি আছে। ইণ্ডিয়া আৰু চাইনাৰ যুদ্ধৰ পিছত 1950 চনত টিবেটিনসকলক ইয়াতে থাকিবলৈ অনুমতি দিয়ে ইণ্ডিয়ান চৰকাৰে। ইয়াৰ পৰিৱেশটো টোটেলি ডিফাৰেণ্ট। দিল্লীত থকা যেন নালাগে, এনেকুৱা লাগে যে মই বাহিৰা জাগাত গুচি গৈছোঁ। ফাইনেলি বহুত ঘূৰি ঘূৰি এটা ইয়াৰিঙৰ দোকান এখন দেখা পাইছোঁ। চাওঁ ভিতৰত কিমান ভাল ইয়াৰিং আছে। যদি ভাল লাগে পচন্দ হয় মই কিনি ল'ম। সুদা কাণে আৰু কিমান ঘূৰিম। মই এইযোৰ ইয়াৰিং কিনি ল'লোঁ 150ত। ফাইনেলি মোৰ কাণখন ফিল আপ হৈ গ'ল। তেতিয়াৰ পৰা মই সুদা কাণে ঘূৰি আছিলোঁ। এতিয়া চাওঁ নেকলেছ আৰু হাতত কিবা পাওঁ নেকি। ইয়াত মই শ্বপিং কৰিলোঁ, ইয়াৰিং কিনিলোঁ, নেকলেছ কিনিলোঁ, খুব ভাল লাগিল। এখেতৰ লগত ডেন্সো কৰিলোঁ, খুব মজা লাগিছে। সদায় মনত ৰাখিম। বাই। মজনু কা টিলাৰ মিনিংটো হৈছে হিলক অফ মজনু। আব্দুল্লা নামৰ এজন মানুহ আছিলে। তেখেতক সকলোৱে মজনু মজনু বুলি মাতিছিল আৰু তেখেতৰ নামেৰেই নামাকৰণ কৰা হৈছিলে এই জাগাটো। এতিয়া আমি এখন ৰেষ্টুৰেণ্টত আহি বহিছোঁ। ৰেষ্টুৰেণ্টখনৰ নাম হৈছে নুংথা ৰেষ্টুৰেণ্ট। আৰু আমি এটা ডিছ অৰ্ডাৰ দিছোঁ। আজি প্ৰথমবাৰ ট্ৰাই কৰিম। থেং থুক বুলি ডিছটোৰ নাম। চাওঁ কেনেকুৱা লাগে খাই কেনে। আমি এতিয়া মজনু কা টিলাৰ পৰা ওলাই আহি কিনে মেট্ৰ' ষ্টেচন পালোঁ। মজনু কা টিলা চাই ভালেই লাগিল। তাতে আমি খালোঁ, শ্বপিং কৰিলোঁ। ৰাস্তাবিলাক অলপ সৰু সৰু, অলপ সময়ৰ কাৰণে এনেকুৱা লাগিছিল যে আমি ধৰমশালালৈ গুচি গ'লোঁ। শেষত মোৰ সেই সদায় কোৱা আপোনালোকক ৰিকুৱেষ্ট কৰা কথাখিনিয়ে। মোৰ ভিডিঅ'টো চাই কিনে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তলত থকা বেল আইকনটো টিপি দিব আৰু ভিডিঅ'বিলাক চাই কিনে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। নমস্কাৰ।